नमस्कार तुम्हारक एडुजन स्वागत जानसो आज मैं क्लास टेन नतुन एट लेसन आरम्भ करम लेसन तो नाम से दूटा चलकुक्त रैक्षिक समीकरण जोर चेप्टार नम्बर थ्री और ये लेसन तो इंग्लिश पेयर अफ लिनियर इक्वेशन्स इन टू भेरिएबल्स मैं असमिया माध्यम समान इंगराजी माध्यम पढ़ा चेस्ा करते दूटा माध्यम छात्र छात्री उपकृत है ठीक है हाँ भिडिओ आरम्भ करूँ এতিয়া কি কৈছে লেসন টোৰ নাম হৈছে দুটা চলকৰ ৰৈখিক সমীকৰণৰ জোৰ তোমালোকে দুটা চলকৰ ৰৈখিক সমীকৰণৰ বিষয়ে ক্লাছ নাইনত পঢ়িছিলা এটা লেসন আছিলে ঠিক আছে দুটা চলকত ৰৈখিক সমীকৰণ ইংলিছত কয় লিনিয়াৰ ইকুৱেশ্যন ইন টু ভেৰিয়েবল সমীকৰণ মানে কি য'ত বা ইকুৱেশ্যন মানে কি য'ত সমান চিন থাকে ঠিক আছে আৰু দুটা চলক চলক মানে ভেৰিয়েবল কেইটা থাকিব দুটা থাকিব আৰু ৰৈখিক মানে ডিগ্ৰী বা মাত্ৰা কিমান এক ঠিক আছে দুটা চলকৰ ৰৈখিক সমীকৰণৰ আদৰ্শ ৰূপ মানে আইডিয়েল ফৰ্মটো হৈছে ए एक्स प्लस बी वाई प्लस सी इजुकेल टू जिरो ए टू आहि थका सकलोबो समीकरणके कि बुली कबो दुटा चलक युक्त रैखिक समीकरण केले यात चलक दुटा आसे यात चलक बा भेरिएबल कि आसे यात कि चलक एक्स आरु वाई आरु ए आरु बी एबो कि ए टू होइसे कोफिसिएंट अफ एक्स माने एक्स हहक बी टू कि होइसे कोफिसिएंट अफ वाई देट इज वाई हहक आरु सी टू ध्रुवक जदि मो उदाहरण हिसाबे लओ उदाहरण ता लले बुझि पाबा টুইস এক্স প্লাস থ্রি ওয়াই প্লাস ফাইভ ইজুকেল টু জিরো এইটে হয়েছে এটা দুটা চলকত রৈখিক সমীকরণ ঠিক আছে কেলে ইয়াত চলক দুটা আছে চলক গিতা চলক মানে যার মান নেজানো ভেরিয়েবল কি কি এটা এক্স এক্স মান নেজানো আনটো হয়েছে ওয়াই ঠিক আছে আর এই কি ফর্মত আছে এ এ ভ্যালু টু বি ভ্যালু থ্রি আর সি ভ্যালু ফাইভ হেহে এইটো হয়েছে এটা দুটা চলকত রৈখিক সমীকরণ এতিয়া ইয়াত লেসনটোত কি কৈছে দুটা চলকত রৈখিক সমীকরণের জোড় জোড় মানে দুটা পেয়ার ঠিক আছে ইয়াত সমীকরণ এনেকা সমীকরণ একেলগে কেটা কেটা পড়িম একেলগে এবারত দুটা দুটা পড়িম নাইনত এটা এটা আসলে এইটাই আসলে এটা দুটা এটা পড়িম এটা যেন দুটা চলকযুক্ত রৈখিক সমীকরণ জোড় বুলি কলে মই যদি এইটো হৈছে এটা এটা ইকুয়েশন ইয়াৰ নিচিনা মই দুটা এজোৰ লিখিব হলে কেনে লিখিম মানে দুটা মানে এজোৰ লিখিব হলে কেনেকৈ লিখিম ধৰি লওক মই প্ৰথমটোত এক্স সহকটোক লৈছোঁ কোফিচিয়েন্ট অফ এক্সক লৈছোঁ এক্স এ ওৱান তেনেহ'লে কি হ'ব এ ওৱান এক্স ঠিক আছে প্ৰথম সমীকৰণটোত মই ওয়াই সহকটোক কি লৈছোঁ ধৰি লোৱা বি ওৱান তেনেহ'লে কি হ'ব বি ওৱান ওৱাই প্লাছ ধ্ৰুৱক পদটোক মানে কনষ্টেণ্টটোক মই লৈছোঁ চি ওৱান তেনেহ'লে প্ৰথম সমীকৰণটো কি হ'ব এ ওৱান এক্স প্লাছ বি ওৱান ওৱাই প্লাছ চি ওৱান ইজিকেল টু জিৰ' এইটো ধৰি লোৱা সমীকৰণ এক এইডোখৰলৈ ক্লিয়াৰ এতিয়া মই যিহেতু প্ৰথম সমীকৰণটো এনেকৈ ল'লোঁ ছেকেণ্ড সমীকৰণটোত ধৰি লৈছোঁ এক্সৰ চলক এক্সে থাকিব ধৰি লৈছোঁ তাৰ সহকটো এইবাৰ এ টু তেনেহ'লে এ টু এক্স ইটো ধৰি লৈছোঁ মই বি ওৱাই আগৰ সহকটো বি টু তেনেকৈ কি হ'ব বি টু ওৱাই প্লাছ ধ্ৰুৱ কি ধৰিম চি টু ইজিকেল টু জিৰ' এইটো হ'ল সমীকৰণটো তেনেহ'লে এই দুটা কি হৈ গ'ল তেন্তে এইকেইটা কি হ'ল জোৰ হৈ গ'ল কি জোৰ দুটা চলকত ৰৈখিক সমীকৰণৰ জোৰ এতিয়া আমি এই লেচনটোত এনেকুৱা ধৰণৰ সমীকৰণে পঢ়িব লাগিব উদাহৰণ হিচাপে যদি কওঁ কেনেকুৱাবোৰ হ'ব এক্স প্লাছ ওৱাই প্লাছ থ্ৰী ইজিকেল টু জিৰ' এইটো এটা হ'ল যেনিবা এইটো থাইচ এক্স প্লাছ ফাইভ ওৱাই প্লাছ টু ইজিকেল টু জিৰ' এইটো এটা জোৰ কেলে জোৰ ইয়াত এইটো এ ওৱান এইটো বি ওৱান এইটো চি ওৱান এ ওৱানৰ ভেলু কিমান ওৱান বি ওৱানৰ ভেলু ওৱান চি ওৱানৰ ভেলু থ্ৰী এইটো ভেলু থ্ৰী বিটো ভেলু ফাইভ চিটো ভেলু কিমান টু ঠিক আছে এতিয়া দুটা চলকযুক্ত ৰৈখিক সমীকৰণে জ্যামিতিকভাৱে কি উপস্থাপন কৰে তোমালোকে জানানে ক্লাছ নাইনত আছিলে দুটা চলকযুক্ত ৰৈখিক সমীকৰণ মানে মই ধৰি লোৱা যিকোনো এটা এইটো ৰৈখিক সমীকৰণত যদি মই জ্যামিতিক জ্যামিতিক মানে গ্ৰাফ আঁকো যদি গ্ৰাফ আঁকিলে ই কি উপস্থাপন কৰিব নাইনত আছিলে দুটা চলকযুক্ত ৰৈখিক সমীকৰণক যদি মই জ্যামিতিকভাৱে উপস্থাপন কৰোঁ তেন্তে সদায় ই এডাল হ লেখা বুজাব কি বুজাব হ লেখা বুজাব তেন্তে লিখা কি হ'ব দুটা পাহৰিলা যদি লিখি লোৱা চলকযুক্ত ৰৈখিক আৰু তোমালোকে বহি চহী কলম লৈ ধুনীয়াকৈ প্ৰপাৰ ৱেছত ভিডিঅ'টো চাবা তেনে তেতিয়া বহুত বুজিব পাৰিবা ঠিক আছে দুটা চলকযুক্ত ৰৈখিক সমীকৰণ এটাই জ্যামিতিকভাৱে
এইটো মই কি লিখিছো কাৰণ ইয়াত এই এক্সাৰচাইজ 3.1 ত ইয়াৰ প্ৰয়োগ আছে ঠিক আছে দুটা চলকৰ ৰৈখিক সমীকৰণৰ সমীকৰণ এটাই জ্যামিতিভাৱে এডাল সৰল ৰেখা নিৰ্দেশ কৰে ঠিক আছে নে এটো যদি মই ইংলিছত লিখো কি হ'ব লিনিয়াৰ ইকুৱেশ্যন ইন টু ভেৰিয়েবলছ অলৱেজ ৰিপ্ৰেজেণ্টছ এ ষ্টেট ষ্টেট লাইন মানে হল ৰেখা অলৱেজ ৰিপ্ৰেজেণ্ট এ ষ্টেট লাইন দুটা চলকৰ ৰৈখিক সমীকৰণে জ্যামিতিকভাৱে কি উপস্থাপন কৰে তেন্তে এডাল হল ৰেখানে উপস্থাপন কৰে এতিয়া চোৱা মই এটা উদাহৰণ কৈ দিম উদাহৰণটো কোৱাৰ পিছত আজি ভিডিঅ'টো শেষ কৰিম তাৰপিছত মই নেক্সট ক্লাছত এক্সাৰচাইজ ষ্টাৰ্ট কৰিম উদাহৰণ তিনিটোত কি কৈছে চোৱা এক্সাৰচাইজ 3টো চোৱা চৰি এক্সাৰচাইজ 3 ক'লো মই এক্সাম্পল 3টো চোৱা এক্সাম্পল 3ত কি কৈছে দুটা ৰেলপথ এই সমীকৰণ দুটাই প্ৰদৰ্শন কৰা হৈছে সমীকৰণকেইটা কৈছে এক্স প্লাছ 2y মাইনাছ 4 সমীকৰণকেইটা কি কৈছে এক্স প্লাছ 2y মাইনাছ 4 ইজিকেল টু 0 এটা সমীকৰণ এইটো ছেকেণ্ড সমীকৰণটো কৈছে টুৱাইছ এক্স প্লাছ 4y মাইনাছ 12 ইজিকেল টু 0 এই পৰিস্থিতিটো জ্যামিতিকভাৱে প্ৰদৰ্শন কৰা আমি জ্যামিতিকভাৱে মানে গ্ৰাফ আঁকিব কৈছে ঠিক আছে ইংলিছত ক'লে কুৱেশ্যনটোৱে কৈছে টু ৰেলছ আৰ ৰিপ্ৰেজেণ্টেড বাই দ্য ইকুৱেশ্যনছ এক্স প্লাছ 2y মাইনাছ 4 ইজিকেল টু 0 এণ্ড টুৱাইছ এক্স প্লাছ 3y মাইনাছ 12 ইজিকেল টু 0 ৰিপ্ৰেজেণ্ট দিছ চিটুৱেশ্যন গ্ৰাফিকেলি জ্যামিতিকেলি মানে গ্ৰাফ আঁকিব কৈছে এতিয়া এনেকে দুটা চলকৰ ৰৈখিক সমীকৰণৰ জ্যামিতিক মানে লেখ কেনেকে আঁকে লেখ অঁকাৰ পদ্ধতি কিবোৰ আছিলে ক্লাছ 9ত মই যিটো লেচনৰ কথা কৈছো 4 নম্বৰ লেচন সেইটোতে আছে তোমালোকে যিসকলে পাহৰি গৈছা মোৰ ভিডিঅ' এবাৰ প্ৰিফাৰ কৰিব পাৰা ক্লাছ 9ৰ ওপৰত সেইটো লেচনত মোৰ ভিডিঅ' আছে হ'লেও মই এবাৰ ইয়াতেও দেখাই দিম এতিয়া এই সমীকৰণ দুটাক কি কৰিব কৈছে জ্যামিতিকভাৱে উপস্থাপন কৰিব কৈছে তাৰ কাৰণে আমি সদায় ছিষ্টেমেটিক লিখিবা বস্তুবোৰ দিয়া আছে কি দিয়া আছে এইটো লিখি ল'ম প্ৰথম সমীকৰণটো দি কি দিয়া আছে এক্স প্লাছ 2y মাইনাছ 4 ইজিকেল টু 0 এইটো হ'ব সমীকৰণ ক্লিয়াৰ ছেকেণ্ড সমীকৰণটো কি কৈছে টুৱাইছ এক্স প্লাছ 4y মাইনাছ 12 ইজিকেল টু 0 এইটো হ'ব সমীকৰণ ঠিক আছে তাৰপৰা সমীকৰণ একৰ পৰা আমি মনত পৰিছে বাকচ বনাব লাগে বাকচ বনাই এক্স আৰু ৱাই ভেলু উলিয়াব লাগে সমীকৰণ এক্স একৰ পৰা সমীকৰণ একৰ পৰা কি পাওঁ এক্স প্লাছ 2y মাইনাছ 4 ইজিকেল টু 0 ইয়াত চোৱা ইয়াত আমি কি কৰিম এটা পক্ষত মানে এটা চাইডে এক্স বা ৱাইক যিকোনো এটাক ৰাখিম আৰু বাকীবোৰ চব ইটো চাইডে পঠিয়াই দিম আৰু কোনটোক ৰাখিম যিটো ৰাখিবলৈ সহজ হ'ব ইয়াত বহুত মাষ্টৰ ৱাইটোক চৰি বহুত টিচাৰে ৱাইটোক ৰাখে ৱাইটো ৰাখিব লাগিব বা এক্সটো ৰাখিব লাগিব বুলি কোনো কথা নাই তুমি যিটো সহজ হয় ৰাখিবলৈ সেইটোকে ৰাখিব পাৰা ধৰি লওক মই ইয়াত ৰাখিবলৈ মই দেখিছোঁ যেনিবা সহজ দেখিছোঁ এক্সটো এক্সটো ৰাখি দিলে বাকীবোৰ কি হ'ব ইটো চাইডলৈ যাবগৈ ইটো চাইডলৈ মাইনাছ 4টো ইটো চাইডে গুচি গ'লে কি হ'ব প্লাছ 4 প্লাছ 2y ইটো চাইডলৈ গ'লে কি হ'ব মাইনাছ 2y ঠিক আছে এতিয়া নেক্সট চোৱা ইয়াৰ সাপেক্ষে বাকচ বনাম বাকচত কেনেকুৱা হ'ব বাকচত দুটা ভেলু ল'লে হ'ব এইটো এক্স এইটো ৱাই এই এইবোৰ ভেলুৱে কি বুজাব এক্সৰ ভেলু এইবোৰ কি বুজাব ৱাই ভেলু এতিয়া চোৱা প্ৰথমতে সদায় এনেকৈ কেঁচে কেঁচিকে জিঅ' বঢ়াবা ঠিক আছে এইকেইটা যদি নহয় তেতিয়া পাছত তুমি বেলেগ ভেলু বঢ়াবা প্ৰথম এনেকৈ জিঅ' বঢ়াবা সদায় এনেকৈ জিঅ' ষ্টাৰ্ট কৰিবা আৰু জিঅ' কোনটো সমীকৰণত পাতি চাবা প্ৰথম উপসমীকৰণ এইটো সমীকৰণত ঠিক আছে এতিয়া ইয়াত এক্স ইয়াত জিঅ' লিখিছোঁ মানে এইটো ইয়াৰ অৰ্থটো কি এক্সৰ জেগাত কিমান বহিছে জিঅ' বহিব বহোৱা এক্সৰ জেগাত জিঅ' বহালে জিৰ' প্লাছ থাকি যাব কি 2y মাইনাছ 4 ইজিকেল টু 0 ইয়াৰ পৰা যদি মোক কি কাৰ ভেলু লাগে সেই সাপেক্ষে ৱাই ভেলুটো টুৱাইছ ৱাই ইজিকেল টু কি হ'ব 4 ডেট মিনছ ৱাই ইজিকেল টু কিমান হ'ব 4/2 4/2 মানে কিমান 2 তেনেহ'লে ৱাই ভেলু কিমান পালোঁ 2 পালোঁ ক্লিয়াৰ এতিয়া মই এবাৰ কি কৰিছোঁ ৱাই জেগা 2 বহাম ৱাই জেগা 2 বহালে সমীকৰণ একেটা প্ৰথম সমীকৰণটো এইটোত এক্স প্লাছ 2 পূৰণ 0 মাইনাছ 4 ক্লিয়াৰ ইজিকেল টু 0 দিছ ইমপ্লাইজ দেছ এক্স প্লাছ 0 মাইনাছ 4 ইজিকেল টু 0 দিছ ইমপ্লাইজ দেছ এক্স ইজিকেল টু মাইনাছ 4 ইফালে গুচি গ'লে কি হ'ব 4 প্লাছ 4 ডেট ইজ এক্সৰ ভেলু কিমান পালোঁ 4 যদিহে তুমি 0 0 বঢ়াওঁতে গোটা ভেলু নাপালা হয় তেতিয়া কি কৰিবা থাৰ্ড সমীকৰণটোলৈ আহিবা নহ'লে চৰি লাষ্টৰ যিটো যিটো উলিয়াই ল'বা নাই সেই সমীকৰণটোলৈ আহিবা আৰু ইয়াত যোৱা ইয়াত ৱাই ভেলুটো যদি তুমি চেঞ্জ কৰি যোৱা ৱাই ভেলু যদি 0 বহোৱা তেতিয়া এক্সৰ এটা ভেলু পাবা ৱাই ভেলু ভেলু 1 বহালে এক্সৰ বেলেগ এটা ভেলু পাবা ৱাই ভেলু 3 বহালে এক্সৰ বেলেগ এটা ভেলু পাবা তেনেকৈ পাই গৈ থাকিবা কিন্তু প্ৰথমতে সদায় সাধাৰণতে তুমি 0 0 বঢ়াই চাবা কাৰণ কেলৈ 0 0 বঢ়াই চাবা তেতিয়া গ্ৰাফ যা যি লেখ আঁকিবা লেখ আঁকিবলৈ বহুত সহজ হয়
ঠিক আছে, যদি জিঅ' জিঅ' বহাতে যদি ভগ্নাংশত আহে, যিবা ফ্ৰেকশ্যনত যিবা কিবা এটা আহিলে, ধৰি লওক 4/3 আহিলে, তেনেকুৱা ধৰণৰ আহে, তেতিয়া সেইটোও আঁকিব পাৰি গ্ৰাফত, কিন্তু আঁকিবলৈ অলপ টান হয়, সেয়েহে গোটা ভেলু ল'বলৈ চেষ্টা কৰিবা। ঠিক আছে, এতিয়া আমি ইয়াৰ পৰা ভেলুকেইটা কি পইণ্ট বিন্দুকেইটা কি কি পালোঁ, এটা বিন্দু পালোঁ কি পালোঁ এক্সত 0.2 আৰু আনটো কি পালোঁ, আনটো 4.0। তেনেদৰে দুটা বিন্দু পালোঁ, এটা পালোঁ 0.42 আৰু আনটো বিন্দু কি পালোঁ 4.0। সমীকৰণ দুইৰ পৰা একে সমীকৰণ দুইটো কি দিয়া আছে, ইয়াৰ পৰা দুটা ভেলু উলিয়াই দিব লাগিব, 2x + 4y - 12 = 0। আগতো নিচিনা একে, ইয়াৰ পৰা যিটো ভেলু এক্স বা ৱাই কোনোবা এটা ভেলু ৰাখা, বাকীবোৰ ইটো চাইডে লৈ যোৱা, ধৰি লওক মই কিবা এটা ৰাখিছোঁ যেনিবা, যিটো সহজ সেইটোৱে ইয়াত একেটাই হ'ব বাৰু, যিটো সহজ সেইটো ৰাখিবা, ধৰি লওক মই এক্সটো ৰাখিছোঁ 2x, ইফালে গুচি গ'লে কি যাব, -12 ইফালে গ'লে +12 আৰু +4y ইফালে গ'লে -4y, ক্লিয়াৰ। এইটো এক্স ইজ গ'লে কিমান হ'ব, এক্স ইজ গ'লে কিমান হ'ব 12 - 4y ডিভাইডেড বাই, এইপিনে 2টো পূৰণ হৈছে, এইফালে গ'লে হৰণ হ'ব, ক্লিয়াৰ। এতিয়া মই কি কৰিম, বাকচ বনাম, বাকচত কি হ'ব, প্ৰথমটো কেইটা এক্স ভেলু, ছেকেণ্ডকেইটা ৱাই ভেলু, মই প্ৰথম কি বহাই চাব কৈছোঁ, সদায় 0, 0, এনেকৈ, যদি 0 নহয় তেতিয়া লাষ্ট এইটোলৈ আহিবা, এইটোলৈ আহি এতিয়া কি ক'ব লাগিব চোৱা, ইয়াত এক্স ইজিকেল আমুক পাইছোঁ, এইখিনি পাইছোঁ 12 - 4y / 2 পাইছোঁ, ইয়াত কাৰ ভেলু চেঞ্জ কৰিম, মই ৱাই ভেলু চেঞ্জ কৰিম, ৱাই ভেলু চেঞ্জ কৰি কৰি এক্সৰ ভেলু পাই গৈ থাকিম। ঠিক আছে, প্ৰথম কি কৰিম, 0, 0 বহাই চাম, 0, 0 বহাওঁতে কোনটো সমীকৰণৰ সহায় ল'ম, প্ৰথম সমীকৰণটো, প্ৰথম সমীকৰণটোত কি কৰিম, এতিয়া এক্সৰ জেগাত কি পাম, 0, মানে 2 + 0 + 4y - 12 = 0। ঠিক আছে, প্ৰথমটোতো 0 হৈ গ'ল, এইটো 0 হৈ গ'ল, থাকিলে 4y - 12 ইফালে গ'লে +12, ৱাই ইজিকেল কিমান পালোঁ 12/4, মানে ৱাই ইজিকেল কিমান পালোঁ 3 পালোঁ। ঠিক আছে, নেক্সট এইবাৰ কি কৰিছোঁ, ৱাইত 0 বহাইছোঁ, একেটা সমীকৰণ, একেটা সমীকৰণত কি হৈছে 2x + 4 - 0 - 12 = 0, ক্লিয়াৰ। এতিয়া নেক্সট কি হ'ব, এতিয়া 2x, এইটোতো মাজতো 0, থাকিলে কি -12 = 0, 2x = 12, এক্স ইজিকেল কিমান হ'ব 12/2, মানে কিমান হ'ব, 2 - 2 হৰণ কৰিলে কিমান 6, মানে এক্সৰ জেগাত কিমান পালোঁ 6। তেন্তে ইয়াত এটা বিন্দু কি পালোঁ, ধৰি লওক এইটো চি লৈছোঁ, কি পালোঁ 0.3, আৰু আনটো ডি কিমান হ'ব 6.0। অঁ মই এইখিনিতে কৈ লওঁ, তোমালোকে যিসকলে ইংলিছ মিডিয়াম তেওঁলোকে ইংলিছ মিডিয়ামত লিখিবা, এইটো লিখিবা ফৰ্ম ইকুৱেশ্যন 2, বাকীবোৰ এই গম পাইছাই, আগতো হ'ব ফৰ্ম ইকুৱেশ্যন 1, হয়। এতিয়া চাওঁ আমি বিন্দুকেইটা, প্ৰথম কি পালোঁ, এটা বিন্দু পালোঁ এ 0.2, বি পালোঁ 4.0, আনটো সমীকৰণত বিন্দু ইকুৱেশ্যনত পালোঁ, এটা বিন্দু পালোঁ 0.3, আনটো পালোঁ 6.0, এইকেইটা বহাই আমি লেখিব লাগে। এতিয়া চাওক প্ৰথম সমীকৰণ দুটা বা যি দুটা বিন্দু পাইছোঁ তাৰ পৰা কি হ'ব, এডাল সৰলেখা হ'ব, কাৰণ এটা দুটা চলকযুক্ত ৰৈখিক সমীকৰণে কি বুজায়, এটা সৰলেখা বুজায়, আৰু ছেকেণ্ড সমীকৰণটো বা যিকেইটা বিন্দু পালোঁ তাৰ কি হ'ব, এডাল সৰলেখা হ'ব, সেইটোকে আমি আঁকি দেখাব লাগে। ঠিক আছে, তাৰ কাৰণে কি আঁকিব লাগিব, প্ৰথম গোটেইবোৰ বিন্দু হেৰি পইণ্ট প্লাছত আছে, মানে মেইন পজিটিভ এক্স এক্সিছ আৰু পজিটিভ ৱাই এক্সিছ ল'লে হ'ল, হাইজ কিমানলৈকে গৈছে 6লৈকে গৈছে। ইয়াৰ বিস্তৃত ভিডিঅ' এইবোৰ কেনেকৈ গ্ৰাফ আঁকে, তোৰ 9ৰ ভিডিঅ' প্ৰিফাৰ কৰিবা, 9ক মোৰ ভালকৈ দেখুওৱা আছে। তোমালোকে ধুনীয়াকৈ কিবা, মোৰ অলপ লৰালৰি হৈছে, তোমালোকে আৰু এইবোৰ গ্ৰাফ কাগজো দিব পাৰে বা গ্ৰাফ পৰীক্ষাত, তেতিয়াই আঁকিবলৈ সহজে হয়। তেতিয়া ঘাট ঘাট দিব নালাগে, হয়। আৰু তোমালোকে ভিডিঅ'টো কেনেকুৱা পাইছা কমেণ্টত জনাবা, শ্ল' হৈছে, স্পীড হৈছে, বুজি পাইছা নাই। এতিয়া এইটো চোৱা, এইপিনে কি হ'ব, 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, এইডাল এক্স, এইপিনে -1, -2, -3, -4, এইপিনে এক্স ডেচ, এইপিনে 1, 2, 3, 4, 5, 6, 7, 8, 9, এইপিনে ৱাই, এইপিনে কি হ'ব -1, -2, -3, -4, এইপিনে ৱাই ডেচ। এতিয়া আমাক কি, এতিয়া আমি কি ক'ব লাগে, বিন্দুকেইটা পঢ়াব লাগে। প্ৰথম বিন্দুটো কিমান আছিলে, এ 0.2, প্ৰথম পইণ্টটো কিমান আছিলে, এ 0.2, এক্সত কিমান 0, এক্স অক্ষত নাযায় 0, 0, আৰু ৱাইত কিমান 2, ৱাইত 2 ঘাট যাব,
এঘাত দুঘাত এইটো এইটো কি লিখিম কি তেন্তে এ জিৰ' কমা টু ছেকেণ্ড পইণ্টটো কি বি জিৰ' ফ'ৰ কমা জিৰ' এক্সত যাব ফ'ৰ এইটো আৰু ৱাইত জিৰ' জিৰ' মানে নাযায় এইটো পইণ্টে হ'ব বি ফ'ৰ কমা জিৰ' এতিয়া যদি মই এইটোক সংযোগ কৰোঁ সংযোগ কৰিলে কি হ'ব এডাল সৰলেখা হ'ব এয়া প্ৰথম সমীকৰণটোৰ সৰলেখাডাল পাই গ'লোঁ এইডাল প্ৰথম সমীকৰণটোৰ বাবে ঠিক আছে প্ৰথম সমীকৰণটো কি আছিলে মনত আছেনে এক্স প্লাছ টু ৱাই মাইনাছ ফ'ৰ ইজিকেল টু জিৰ' মে বি এইটো আছিলে ঠিক আছে এইটো কাৰণে সৰলেখাডাল কেনেকুৱা পৰা এনেকুৱা এতিয়া ছেকেণ্ড সমীকৰণটোৰ কাৰণে চোৱা ছেকেণ্ড সমীকৰণটোৰ কাৰণে বিন্দু কিমান বঢ়াব লাগে জিৰ' কমা থ্ৰী জিৰ' কমা থ্ৰী মানে এক্সত জিৰ' ৱাই থ্ৰী এঘাত দুঘাত তিনিঘাত এইটো এইটো চি পইণ্ট জিৰ' কমা থ্ৰী আনটো কিমান আনটো কিমান ডি ছিক্স কমা জিৰ' এক্সত ছিক্স ৱাইত জিৰ' মানে এইটো পইণ্ট এতিয়া সংযোগ কৰিলে কেনেকুৱা হ'ব এইডাল সৰলেখা এইটো হৈছে দ্বিতীয় যিটো সমীকৰণ আছিলে সেই সমীকৰণটোৰ সৰলেখা ঠিক আছে দ্বিতীয় সমীকৰণটো কি আছিলে দ্বিতীয় সমীকৰণটো আছিলে টুৱাইছ এক্স প্লাছ ফ'ৰ ৱাই মাইনাছ টুৱেল্ভ ইজিকেল টু জিৰ' এতিয়া দেখিলা নাই দুডাল সৰলেখা পালোঁ আৰু ইয়াত কুৱেশ্যনটোত কি কৈছিলে বাৰু প্ৰথমতে ৰেল পথ কৈছিলে আৰু ৰেল পথ সদায় কেনেকৈ থাকে সমানকৈ যায় সেইকাৰণে সমান্তৰাল সমান্তৰাল দুডাল মানে পেৰেলেল এখা পাইছোঁ ঠিক আছে ইয়াৰ পাছত তোমালোকে এটা গোটেই কথাখিনি ভাষাই লিখিব লাগে সদায় কিছু বহুত শিক্ষকে নিলিখে কিন্তু লিখিব লাগে লিখিলে ভাল হয় কি লিখিব লাগে এক্স অ' এক্স ডেছ আৰু ৱাই অ' ৱাই ডেছ অক্ষ প্ৰণালীৰ সাপেক্ষে সাপেক্ষে কাৰ্টেজীয় সমতলত এ জিৰ' কমা এ এ কিমান আছিলে এ জিৰ' কমা টু আৰু বি ফ'ৰ কমা জিৰ' বিন্দু দুটা বহুৱাই এ বি সৰলেখা আৰু চি চি বিন্দুটো কিমান আছিলে চি বিন্দুটো আছিলে জিৰ' কমা থ্ৰী কমা ডি ডি বিন্দুটো কিমান আছিলে ছিক্স কমা জিৰ' বিন্দু দুটা বহুৱাই চি ডি সৰলেখা পোৱা গ'ল প্ৰদত্ত সৰলেখা দুডালেই হ'ল এইটো লিখা উক্ত উক্ত সৰলেখা দুডালেই হ'ল প্ৰদত্ত সমীকৰণ দুটাৰ লেখ কথাটো বুজি পালা নাই এইটো জ্যামিতিক উপস্থাপন হ'ব এই লাইনটো সদায় লিখিবা পৰীক্ষাত লিখিলে ভাল এইটোকে যদি মই ইংলিছত লিখোঁ তেন্তে কেনেকৈ হ'ব টু ৰিপ্ৰেজেণ্ট দিছ ইকুৱেশ্যনছ গ্ৰাফিকেলি উই প্লট দ্য পইণ্ট উই প্লট দ্য পইণ্ট এ জিৰ' কমা টু কমা বি ফ'ৰ কমা জিৰ' টু গেট দ্য গ্ৰাফ অফ ওৱান এণ্ড মানে ইকুৱেশ্যন ওৱান এণ্ড দ্য পইণ্ট চি জিৰ' কমা চৰি চি জিৰ' কমা থ্ৰী এণ্ড ডি ছিক্স কমা জিৰ' গিভ দ্য গ্ৰাফ অফ টু আজিৰ ভিডিঅ'টো ইমানেই ইয়াৰ পিছত মই এক্সাৰচাইজ 3.1 ষ্টাৰ্ট কৰিম যিসকলে ভিডিঅ'টো ভাল পালা চেনেলটো ছাবস্ক্ৰাইব কৰিবা লগতে কমেণ্টত জনাবলৈ নাপাহৰিবা কেনেকুৱা পালা তদুপৰি তোমালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিবা ধন্যবাদ।